तो हेलो फ्रेंड्स वेलकम टू माय चैनल ज्ञान प्रकाश आसाम तो आज এই ভিডিওটিত আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ পিজি এন্ট্ৰেন্স অনলাইন এপ্লাই কেনেকৈ কৰিব লাগে স্টেপ বাই স্টেপ এই ভিডিওটিত আপুনি জানিব পাৰিব আৰু আপোনাৰ যদি ল্যাপটপ নাই মোবাইলতো কৰিব পাৰিব আৰু যদি ল্যাপটপ আছে ল্যাপটপটো টেনশন নাই আৰু যদি মোবাইল আছে ডেস্কটপ মোড কৰি ললে ইয়াতে ক্লিক কৰি কেনে আপুনি ডেস্কটপ মোডটো কৰি ল'ব পাৰে ওকে তো ডেস্কটপ মোডটো কৰি ললে আপোনাৰ কি ভাল হয় তো বস্তুটো মানে ল্যাপটপৰ নিচিনা ফিল হ'ব আপোনাৰ ওকে তো তাৰ আগতে মই আপোনাক জনাম যে যদি আপুনি ভিএট এন্ট্ৰেন্সৰ দিম বুলি ভাবিছে তেনেহলে এই ইবুকখন লৈ ল'ব পাৰে ইয়াতে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ পেপাৰ লগতে 3000 প্লাস ইম্পৰ্টেন্ট এমসিকিউ পাই যাব টপিক ওয়াইজ মানে সিলেবাস ওয়াইজ ওকে আৰু থাৰ্ড গ্ৰেডৰ কাৰণে আমাৰ এখন খুব ভাল ইবুক ওলাইছো এইখন ল'ব পাৰে ইয়াতে অনলি আসামৰ বিভিন্ন গভৰ্ণমেন্ট এক্সামত প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ পেপাৰবোৰ এড কৰা হৈছে সো এই কাৰণে বহুত ইম্পৰ্টেন্ট হৈ যায় মানে এই ইবুকখন তো এইখন লৈ ল'ব পাৰে ইবুক মানে পিডিএফ ফাইল হয় ডেসক্ৰিপচনত লিংক দিয়া থাকিব পেমেন্ট কৰাৰ লগে লগে আপুনি পাই যাব আৰু যদি কিবা প্ৰবলেম পায় ইয়াতে WhatsApp আছে ইয়াতে WhatsApp কৰিব পাৰে ওকে আৰু কোনো ফ্ৰডৰ পৰা নিকিনিব মানে বহুত কিন্তু এনে ওলাইছে সো মই মাজে মাজে কিছুমান কৈ থাকো আৰু এটো ভেৰিফাই কৰি ল'ব যেটো জ্ঞান প্ৰকাশ আসাম চেনেলৰ হয় নে নহয় ওকে আমাৰ ডেসক্ৰিপচনৰ পৰা আৰু এই নম্বৰটো চাই ল'ব যদি এই নম্বৰটো আছে বাকি নাম্বাৰটো বিলিভ নকৰিব ওকে তো এতিয়া আমি কেনেকৈ এপ্লাই কৰিব লাগিব সো প্ৰথম ইয়াতে আছে পিজি 80 2020 ইয়াতে মই ডেসক্ৰিপচনত লিংকটো দি দিম তাতে ক্লিক কৰাৰ পিছত ইয়াতে আহিব ইয়াতে যদি মানে হেৰি কৰিব লাগিব যেটো লাইভ হৈ আছে তো এটা ক্লিক হেয়াৰ টু এপ্লাইত ক্লিক কৰিব লাগিব ইয়াতে যদি আমি ক্লিক কৰিম তো এতিয়া চাওক এটা বিএড আহিব মানে ধৰ সেকেন্ড অপশন যেটো আছে এটো হৈছে আমাৰ পিজিৰ ওকে 25 তাৰিখ হৈছে লাষ্ট ডেট ইয়াতে ক্লিক কৰিব ক্লিক হেয়াৰ বুলি কা আছে তো ইয়াতে প্ৰথমতে তাৰ পিছত আপোনাৰ ইয়াতে দুটা অপশন আহিব তলৰটো আপোনাৰ লগইন কৰিলে মানে ডাইৰেক্টলি লগইন কৰিব পাৰিব যেটো আপোনাৰ একাউন্ট ক্ৰিয়েট হোৱা নাই সেই কাৰণে আপোনাৰ নাম্বাৰটো ইয়াতে দিব লাগিব আৰু ইয়াতে আপোনাৰ ডেট অফ বাৰ্থ সো মই নাম্বাৰটো ডেট অফ বাৰ্থ দি একাউন্টটো মানে ইয়াতে হেৰি কৰিলো ওকে তো নাম্বাৰটো ইয়াতে দিয়াৰ পিছত ইয়াতে স্টাৰ্ট লিখা আছে ইয়াতে জাস্ট ক্লিক কৰি দিব ওকে তো ইয়াতে চাও পৰিছে আপোনাৰ যেটো নেক্সট স্টেপ আহিছে আৰু এটা বেছি মানে হেৰি স্টেপ নহয় জাস্ট এটো এটা পেজতে সব গুটেকিনৰ ডিটেইলছ আপোনাৰ দিলে হৈ যাব ইয়াতে ওকে তো প্ৰথমে আপোনাৰ আছে পাৰ্সোনাল ডিটেইলছ ইয়াতে জানে যে প্ৰথমে আপোনাৰ ইয়াতে নামটো হ'ব স্মাৰ্ট যেটো ৰেজিষ্ট্ৰেচনছ আছে যদি আছে তেনেহলে ইয়াতে বহাই দিব আৰু যদি নাই ইয়াতে তাৰ পিছত নেক্সট কৰি যাই যাব আৰু তেনেকুৱা প্ৰথমে আপোনাৰ ইয়াতে আছে নেম মিডল নেম লাষ্ট নেম তাৰ পিছত আছে ক্যান্ডিডেটৰ ইমেইল আইডিটো ইয়াতে দিব আৰু যেটো ষ্টাৰ আছে ষ্টাৰটো কিন্তু কম্পালসৰি এটো দিবই লাগিব আৰু ফাদাৰ নেম ইয়াতে মাদাৰ নেম তাৰ পিছত পেৰেন্টস ইমেইল আইডি জেন্ডাৰটো ইয়াতে সিলেক্ট কৰি দিব এন্ড দেন ইয়াতে ৰিলিজনটো সিলেক্ট কৰি দিব তাৰ পিছত ইয়াতে আপোনাৰ অপচনাল কাষ্ট ইয়াতে দিলেও হ'ব নিদিলে হিমান নাই কিন্তু ইয়াতে এটো দিব লাগিব আৰু ক্যাটাগৰীটো এটো দিবই লাগিব তাৰ পিছত ইয়াতে যেটো হেৰি আছে আপলোড ইয়াতে চুজ ফাইলত ক্লিক কৰিব যদি মোবাইল দি কৰি আছে এনেকে আপোনাৰ যেটো ফটো হয় এটো মানে বা এনেকুৱা যেটো ফাইল সিলেক্ট কৰি আছে হেতু এনেকে ক্যাটাগৰী যেহেতু এটো মই এটা ডেমো দেখালো আৰু তো ইয়াৰ পৰা এনেকে সিলেক্ট কৰি দিব ওকে এনেকে তাৰ পিছত আৰু এটা বস্তু ইয়াতে যেটো আপলোড লিখা আছে এই আপলোডত ক্লিক কৰাটো পাহৰিলে কিন্তু নহব নহলে আৰু নহবই আৰু ওকে সো আপলোডত ক্লিক কৰিবই লাগিব আপোনাৰ তাৰপিছত ইয়াতে নেশনালিটি আহি যাব আসামটো আহি যাব আধাৰ যেটো নম্বৰ অপচনাল আছে দিলে হ'ব নিদিলে নাই ওকে তাৰপিছত হোষ্টেল যদি থাকিব বিচাৰে মানে ডু ইউ ৰিকুৱায়াৰ হোষ্টেল একমোডেশন আৰু যদি ইয়েস দিব আৰু যদি নালাগে আৰু নদিলেই হ'ল আৰু ওকে এতে নদিব তাৰ পিছত আছে আৰ ইউ ডিফাৰেন্ট এবল হয় যদি ডিফাৰেন্টলি এবল যদি হয় ইয়েস নহলে নো তাৰ পিছত যদি এইবিলাক মানে থাকিলে হ'ব আৰু ডু ইউ ম্যাথমেটিক্যাল মানে যদি ম্যাথমেটিক্স আছিল পিজি পিজি ডিসিএ যদি আছে ইয়াতে ইয়েস দিব নহলে ন এটা কম্পিউটাৰ সাৰ্টিফিকেট আৰু গুটিখিনি হোৱাৰ পিছত এই যেটো এটা সেভ পাৰ্সোনাল ডিটেইলছ ইয়াতে ক্লিক কৰিব ওকে আৰু প্ৰত্যেকটো ষ্টেপৰ পিছত সেভ মানে সেভত ক্লিক কৰিব নহলে কিন্তু আৰু নহব তাৰ পিছত ইয়াতে আছে এড্ৰেছ ডিটেইলছৰ ডিটেইলছ আপোনাৰ ইয়াতে ষ্ট্ৰীট বা ল্যান্ডমাৰ্ক মানে আপোনাৰ গাঁৱৰ নাম টাউনৰ নাম যিকোনো এটা দিব ওকে তাৰ পিছতে ভিলেজ নামটো দিব ডিস্ট্ৰিক্ট ষ্টেট কান্ট্ৰি পিন কোডটো দি দিব আৰু যদি সেম হয় ইয়াতে জাস্ট সেম কৰি ক্লিক কৰি দিব গুটেখিনি ইয়াতে আহি যাব অটোমেটিক্যালি ওকে তাৰ পিছত আকৌ ইয়াতে সেভ এড্ৰেছত ক্লিক কৰিব লাগিব এন্ড দেন নেক্সট হৈছে আদাৰ ক্যাটাগৰী ডিটেইলছ এটা আদাৰ ক্যাটাগৰী ডিটেইলছত কি আছে আৰ ইউ সন অফ অৰ ডটাৰ অফ কারেন্টলি ওয়ার্কিং গুৱাহাটী ইউনিভাৰ্সিটি যদি কাম কৰা যদি কোনোবা থাকে ইয়াতে এস দিব নাথাকিলে নো ওকে ইয়েস দিলে ইয়াতে কিবা এটা লাগিব দেন তাৰ পিছত এইবিলাক চাই লব ডটাৰ অফ এক্স এমপ্লয়মেন্ট অফ গুৱাহাটী ইউনিভাৰ্সিটি ইয়েস দিব নহলে নো যদি আৰু সন অফ ডটাৰ এক্স এমপ্লয় ডিফেন্সৰ যদি পাৰ্সোনাল এক্স মানে হেৰি হয় কোনো
লৰা ছোৱালী আছা ষ্টুডেন্ট আছা তেনেহলে ইয়েস দিবা ইয়াতে নহলে নো ওকে তাৰ পিছত পার্মানেন্ট রেসিডেন্ট অফ যে ফ্রাঙ্ক ভিলেজ যদি এনেকুৱা এটা ভিলেজ হয় যেটো ফ্রাঙ্ক ভিলেজ আন্ডাৰ পৰে তো এনেকৈ দিলে ইয়েস দিব নহলে নো তাৰ পিছত আছে আন্ডাৰ এক্সট্ৰা কাৰিকুলাম কো কাৰিকুলাম এক্টিভিটিজ যদি থাকে তেনেহলে ইয়াতে ইয়েস দিব আপোনাৰ হয়তো কিছুমান আছে তাৰ পিছত আছে আৰু ডু ইউ ওয়ান্ট টু এপ্লাই আন্ডাৰ এনসিসি কোটা যদি এনসিসি কোটা যদি আপোনাৰ বা এনসিসি সাৰ্টিফিকেট আছে ইয়াতে ইয়েস দিব নহলে নো তাৰ পিছত ডু ইউ ওয়ান্ট টু এপ্লাই আন্ডাৰ এনএসএস কোটা যদি এনএসএস সাৰ্টিফিকেট আছে ইয়াতে ইয়েস দিব নহলে নো ওকে তো গুটিখন দিয়াৰ পিছত ইয়াতে সেভ আদাৰ ক্যাটাগৰীটো ক্লিক কৰিব তাৰ পিছত আছে ইউনিক আইডেন্টিটি ডিটেইলছ ইউনিক আইডেন্টিটি ডিটেইলছ আপোনাৰ ইয়াতে আছে ক্লাছ 10 ৰ মানে ইকুইভ্যালেন্ট মানে ক্লাছ 10 ৰই হক এসএসএলসি ৰোল নম্বৰ আৰু ইয়াতে দিব আপোনাৰ যেটো মাৰ্কশিট সিৰিয়াল নম্বৰ সিৰিয়ালৰ এটা মাৰ্কশিট চাব সাইডত লেফট সাইডত মানে ওপৰত আছে এটো ইয়াতে বহাই দিব এন্ড দেন 12 ৰ ৰোল নম্বৰ আৰু ইয়াতে 12 ৰ মাৰ্কশিটৰ সিৰিয়াল নম্বৰ আৰু যদি এটো হৈছে এনেহেনে ডাইৰেক্টলি ইয়াতে সেভ তো এনেকে সেভ কৰাৰ পিছত বেংকৰ ডিটেইলছ খিনি ইয়াতে দিব দিছে ইয়াতে আপোনাৰ বেংকৰ নাম এন্ড দেন ইয়াতে দিছে একাউন্ট নাম্বাৰ বেংক নাম আৰু ব্ৰাঞ্চ নম্বৰ আইএফসি কোডটো আৰু এমআইআৰ কোডটো ইয়াতে অপচনেল এটো নাথাকিলে কিছুমানৰ নাই এটো নাথাকিলে নাই আৰু তাৰ পিছত সেভ মাৰি দিব ওকে তো তাৰ পিছত নেক্সট স্টেপস আছে কারেন্ট স্টুডেন্টশিপ ডিটেইলছ আছে ইয়াতে বস্তুবিলাক এই বস্তুবিলাক অলপ গুৰুত্ব সহকাৰে দিব যেনেকা আৰ ইউ পাৰসুইং এনি আদাৰ ৰেগুলাৰ প্ৰগ্ৰাম ইন গুৱাহাটী ইউনিভাৰ্সিটি অৰ আদাৰ ইউনিভাৰ্সিটি যদি আপুনি কোনো বেলেগ কোর্স কৰি আছে কাৰণ একেবাৰে ৰেগুলাৰ কোর্স দুটা নহয় দ্যাটস ওয়াই এটা যিকোনো এটা চুজ কৰিব লাগিব যদি মানে কৰা নাই তেনেহলে নৰিব এটো কিন্তু আপোনাৰ গ্ৰেজুৱেচনৰ কথা কোৱা নাই এটো ওকে এপিয়াৰিং যদি আছে কিন্তু হেতু নহয় এটো বেলেগ যদি বেলেগ কোর্স কৰি আছে যেটো কৰা নাই নো তাৰ পিছত হেভ ইউ পাৰসুইং অৰ পাস বা পাৰসুইং কমপ্লিট এনি মাস্টাৰ প্ৰগ্ৰাম যদি মাস্টাৰ ডিগ্ৰী যদি আপুনি গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰা কৰিছে তেনেহলে ইয়েস দিব আৰু যদি কৰা নাই তেনেহলে নো যেহেতু কৰাই নাই 99% কাৰণ আপুনি মাস্টাৰ ডিগ্ৰী কৰিবলৈ গৈ আছে আৰু এই বস্তুটো আপুনি অলপ ভালকে চাব কাৰণ এই বস্তুটোৰ কাৰণে আপুনি সিলেকশনৰ 70% চান্স থাকিব কাৰণ গুৱাহাটী যদি আপোনাৰ তেলুগৰ গাইডলাইন লিখা আছে যদি আপুনি গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰা হয় পিজি এপ্লাই কৰিছে তেনেহলে 70% ৰিজাৰ্ভেশন থাকিব আদাৰৰ কাৰণে 30% সো এই কাৰণে ইয়াতে কৈছে এটা লিখা আছে যে হেভ ইউ পাস অৰ Are you pursuing your qualifying degree যেনেকুৱা BSc BCom এইবিলাক আন্ডাৰ গুৱাহাটী ইউনিভাৰ্সিটি তো যদি আপুনি গুৱাহাটী ইউনিভাৰ্সিটি আন্ডাৰ কৰিছে তেনেহলে ইয়াতে ইয়েস দিব আৰু যদি নাই কৰা তেনেহলে ইয়াতে নো দিব লাগিব ইয়েস দিলে ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰটো আৰু জিইউ যেটো ৰেজিষ্ট্ৰেচন ইয়াটো দিব লাগিব ওকে আৰু নো কৰিলে আপুনি 30% আহি যাব আৰু ইয়েস কৰিলে আপুনি 70% আহি যাব এটো আৰু ডিফাৰেন্সটো সেই কাৰণে এটো বস্তু দিছে তাৰ পিছত ইখিনি দিয়াৰ পিছত সেভ স্টুডেন্টশিপ যেটো ডিটেইলছ আছে ইয়াতে মাৰি দিব তাৰ পিছত আছে আদাৰ ৰিলেটেড কোৱালিফিকেশন যেনেকুৱা সেট মেথ কিবা কিবি আছে এইবিলাক থাকিলে ইয়াতে দিব কোৱালিফাইং নেম কি আছিল এইবিলাক এক্সামৰ যদি আছে দিব আৰু প্ৰিভিয়াস ইয়াতে যেটো আছে ইয়াতে প্ৰিভিয়াস কোৱালিফিকেশন ডিটেইলছ এটা তাকে আপুনি এপ্লাই কৰি যাব লাগিব যেনেকৈ ইয়াতে প্ৰথম আছে 12 আছে এসএসএলসি আছে গ্ৰেজুৱেচন আছে পোষ্ট গ্ৰেজুৱেচন আছে পোষ্ট গ্ৰেজুৱেচনৰ ওপৰত দিব না লাগে কিন্তু প্ৰথমতে আপুনি এসএসএলসি দিব এসএসএলসি দিয়াৰ পিছত ইয়াতে ৰোল নম্বৰ ষ্টেটাস টু পাস হ'ব ওকে ষ্টেটাস টু পাস তাৰ পিছত ইয়াতে ইয়াৰ অপটেইন মাৰ্ক কিমান পালে এটা গুটেকিন ডিটেইল পিছত এড কৰি দিব আৰু এটা বেলেগ ষ্টেজ খোল খাব মানে এসএসএলসি টুৰ পিছত আপোনাৰ ইয়াতে 12 দিব 12 ৰ পিছত ইয়াতে গ্ৰেজুৱেচন দিব ওকে এনেকে এটা এটাকে এড কৰি যাব আৰু গ্ৰেজুৱেচনৰ যদি মাৰ্ক ক্যালকুলেশনস কৰা নাই তেনেহলে আমাৰ এই ভিডিওটো চাই লব ডেসক্ৰিপচনৰ বক্সত লিংক দি দিম কেনেকৈ টোটাল মাৰ্ক ওলাব লাগে কাৰণ যেহেতু সিজিপি আছে টোটাল মাৰ্ক নাই সো এটো এটা প্ৰবলেম হয় আৰু যদি এপিয়াৰিং হয় গ্ৰেজুৱেচনৰ ষ্টুডেন্ট আপুনি তেনেহলে আপোনাৰ ইয়াতে 00 দিলে হ'ব ইয়াতে 3 নম্বৰ পইণ্টত ইয়াতে পইণ্ট বিলাক পঢ়ি লব আপোনালোকে এনবিট লিখা আছে ওকে সো যদি আপুনি ইয়াতে খুব ভালকে গুৱাহাটী ইউনিভাৰ্সিটি ক্লিয়াৰ কি কৈ দিছে কাৰণ যেহেতু গুৱাহাটী ইউনিভাৰ্সিটিৰ আন্ডাৰত আপোনাৰ এতিয়ালৈকে ৰিজাল্ট দিয়া নাই সো এই কাৰণে কেনেকৈ আৰু আপোনাৰ পাৰ্চেন্টটো দিব না নাই সো এই কাৰণে আপুনি এটা সব ঠাইতে 0000 কৰি দি যাব কোনো টেনশন নাই ডোন্ট ওয়ারি এটা টেনশন কৰিব নালাগে তাৰ পিছতে গ্ৰেজুৱেচনৰ মাৰ্ক ইয়াতে গ্ৰেজুৱেচনৰ আপোনাৰ ম্যাক্সিমাম মাৰ্ক ইন মেজৰ সাবজেক্টৰ কিমান আছিল কিমান পাইছে তাৰ পিছত ম্যাক্সিমাম মাৰ্কস অবটেইন মেজৰত কিমান পালে এন্ড দেন মাৰ্কস
জেনেৰেল সাবজেক্টৰ কিমান পালে আৰু জেনেৰেল সাবজেক্টৰ কিমান আছিল আৰু কিমান পালে এখিনি দিয়াৰ পিছত তাৰ পিছত ইয়াতে লিষ্ট অফ সাবজেক্ট ইন গ্ৰেজুৱেচন আপোনাৰ গ্ৰেজুৱেচন যোনটো সাবজেক্ট আছিল ইয়াতে ক্লিক কৰি কেনে আপোনাৰ সাবজেক্টৰ নামটো লিখিব আৰু যদি মেজৰ আছিল ইয়াতে মেজৰ ক্লিক কৰিব আৰু যদি জেনেৰেল আছে ইয়াতে জেনেৰেল ক্লিক কৰিব আৰু এড কৰি দিয়াৰ পিছত জেনেৰেল হলে তো গোটেইটা মানে কেইটামান সাবজেক্ট থাকে আৰু যোনটো সাবজেক্ট আছিল আপোনাৰ সেইকেইটা সাবজেক্ট ইয়াতে সিলেক্ট কৰি ল'ব আৰু ইয়াৰ পৰা যদি মানে ভুল হৈ যায় এটা ডিলিট কৰিব পাৰিব ওকে এটা ক্লিক কৰি কেনে ডিলিট হৈ যাব ইয়াতে চাব ইয়াতে আছে এপ্লাইড ফৰ ইয়াতে এপ্লাইড ফৰৰ সাবজেক্টটো ইয়াতে সিলেক্ট কৰি ল'ব যদি আপুনি দুটা কৰিব বিচাৰে তেনেহলে ইয়াতে এড কৰি ল'ব এটা সেভ হ'ব তাৰ পিছত আৰু এটা এড কৰিব পাৰিব এনেকে ওকে তো এনেকে এড কৰি কেনে আপুনি নিজৰ সেন্টাৰটো সিলেক্ট কৰিব আপোনাৰ যোনটো সেন্টাৰ হয় এনেকে সিলেক্ট কৰিব তাৰ পিছত ইয়াতে কিছুমান বস্তু আপলোড কৰিব লাগিব লাইক আপোনাৰ পাসপোৰ্ট সাইজ ফটো সিগনেচাৰ তাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থ আৰু লাষ্ট সেমিষ্টাৰ ইয়াতে মাৰ্কশিট বা আপোনাৰ যিকোনো এটা বস্তু লাষ্ট সেমিষ্টাৰ মানে যেটো 6 সেমিষ্টাৰ যেহেতু দিয়া নাই 5th সেমিষ্টাৰ আপুনি আপলোড কৰি দিব পাৰিব আৰু এই বস্তুৰ ফাইল বিলাক আপোনাৰ ইয়াতে কি হ'ব লাগিব 500 কেবিৰ তলত হ'ব লাগিব ওকে 500 কেবি তলত মানে কেবি কেনেকে বনাব লাগে তো তাৰ ভিডিও এটা আছে ডেসক্ৰিপচন লিংকটো দি দিম তো এটো চাই আপুনি কৰিব পাৰিব এখিনি দিলে আপোনাৰ বেছি নালাগে ইয়াতে যেটো সেভ বটম আছে ইয়াতে ক্লিক কৰি দিব তাৰ পিছত পেমেন্ট সিস্টেমটো আহি যাব পেমেন্ট সিস্টেমৰ আম যদি এটা সাবজেক্ট সিলেক্ট কৰে 1000 টকা দিব লাগিব আৰু দুটা হলে 1500 তিনটা হলে আপোনাৰ 2000 টকা এনেকে দিব লাগিব আৰু পেমেন্টটো একদম ইজি হয় আপোনাৰ বিভিন্ন এনেকে বহুত অপচন থাকিব এই অপচনবোৰৰ ভিতৰত যিকোনো আপোনাৰ অপচনটো আছে ডেবিট কাৰ্ড দি কৰিলে নেট বেংকিং আপোনাৰ কিউআৰ কোড যোনটো আছে আপোনাৰ হেতু দি ইয়াতে পেমেন্টৰ হেৰি কৰি কেনে ক্লিক কৰিলে হৈ যাব তাৰ পিছত মানে ইয়াতে পেমেন্টৰ তাৰ আগতে ইয়াতে যেটো আছে যে আপুনি ইয়াৰ পৰা একনলেজমেন্ট যেটো পেপাৰ আছে আপোনাৰ যিখিনি ফৰ্ম কৰিলে সেই ফৰ্মটো ডাউনলোড কৰিব পাৰিব আৰু ইয়াতে মানে ক্লিক কৰি কেনে পেমেন্ট কৰিব পাৰিব আৰু পেমেন্ট কৰাৰ পিছতে কমপ্লিট হৈ যাব ওকে তো এখিনি আছিল শেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱীৰ লগত যদি তেওঁলোকে নাজানে এনেকে নিজে নিজৰ এপ্লাইটো কৰিব পাৰিব